সোমবারে দেশত পঞ্চম পর্যায়ত অনুষ্ঠিত হয়ে গেল লোকসভা নির্বাচনের ভোটগ্রহণ। দেশের অন্যান্য প্রার্থীর লগতে ইভিএমত বন্দী হল কংগ্রেস নেতা রাহুল গান্ধীর ভাগ্য। এবার কেরালার ওয়াইনাড সমষ্টির লগতে উত্তর প্রদেশের রায়বেরেলি সমষ্টির পর নির্বাচনত প্রতিদ্বন্দ্বিতা আগবহালে রাহুলে। কংগ্রেসের দুর্গ হিসাবে খ্যাত এই সমষ্টির লগত আছে কংগ্রেসের এক দীঘলীয়া সম্পর্ক। রায়বেরেলি সমষ্টিত চলিবনে রাহুলের যাদু? ককাক আইতাক আর মাতৃর পিছত রায়বেরেলির জনতায় আকুয়ালি লবনে রাহুলক? নে সলনি হব রায়বেরেলি জনতার সিদ্ধান্ত? নির্বাচনের পূর্বে শেষরবারের বাবে এয়া রায়বেরেলিত আছিল সোনিয়া গান্ধীর নির্বাচনী প্রচার। এই প্রচার সভাতে হাজার হাজার জনতার আগত পুত্র রাহুলক রায়বেরেলি জনতার হাতত অর্পণ করে মাতৃ সোনিয়ায়। ভাই ওর বহনো, মা আপকো আপনা বেটা সঁপ রহি হু। আপনা বেটা সঁপ রহি হু, জেসে আপনে মুঝে আপনা আপনা মানা, বেসে হি রাহুল কো আপনা মান কর রাখনা হ্যায়। আপোনালোকে মোক বহুত মৰম দিলে, এই মৰমত মই কৃতজ্ঞ। আজি আপোনালোকৰ হাতত ৰাহুলক অৰ্পণ কৰিলোঁ। মোক কৰাৰ দৰে ৰাহুলকো আপোনালোকে মৰম দিব। এয়া আছিল ৰায়বেৰেলি জনতাৰ ওচৰত এগৰাকী মাতৃৰ কাতৰ আহ্বান। স্বাভাৱিকতে সেয়া সোনিয়া গান্ধীৰ বাবে আছিল এক আৱেগিক মুহূৰ্ত, কিয়নো এই সমষ্টিৰ লগত জড়িত হৈ আছে সোনিয়া গান্ধীৰ এক দীঘলীয়া সম্পৰ্ক। 1952 চনৰ পৰা গান্ধী পৰিয়ালে অবিৰতভাৱে প্ৰতিদ্বন্দ্বিতা কৰি অহা এটা সমষ্টি হৈছে ৰায়বেৰেলি। স্বাধীনতাৰ পিছৰে পৰা ৰায়বেৰেলিত গান্ধী পৰিয়ালে আধিপত্য বিস্তাৰ কৰি আহিছে। ইয়াৰ পৰা কংগ্ৰেছৰ হৈ প্ৰথমবাৰৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ স্বামী ফিৰোজ গান্ধীয়ে। ফিৰোজ গান্ধীয়ে প্ৰথমে 1952 চনত আৰু তাৰ পাছত 1958 চনত প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈছিল। ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত ইন্দিৰা গান্ধীয়ে 1967 চনত প্ৰথমবাৰৰ বাবে ইয়াৰ পৰাই ৰাজনৈতিক ইনিংছ আৰম্ভ কৰিছিল। কিন্তু জৰুৰীকালীন অৱস্থাৰ পিছত প্ৰথমবাৰৰ বাবে 1977 চনত জনতা পাৰ্টীৰ ৰাজ নাৰায়ণৰ হাতত পৰাস্ত হয় ইন্দিৰা গান্ধী। কিন্তু ইয়াৰ 3 বছৰৰ পাছত অনুষ্ঠিত হোৱা নিৰ্বাচনত প্ৰায় 2/4 ভোটৰ ব্যৱধানত বিশাল জয়লাভ কৰে ইন্দিৰা গান্ধীয়ে। এই নিৰ্বাচনতে অন্ধ্ৰপ্ৰদেশৰ মেডাকৰ পৰাও ইন্দিৰা গান্ধী জয়ী হৈছিল। সেয়েহে এইবাৰ ৰায়বেৰেলি এৰি মেডাকৰ সাংসদ হৈ থকাৰ সিদ্ধান্ত লয় প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে। ইয়াৰ লগে লগে ৰায়বেৰেলিত উপ নিৰ্বাচন অনুষ্ঠিত হয় য'ত ৰাজীৱ গান্ধীৰ ঘনিষ্ঠ অৰুণ নেহৰুৱে জয়লাভ কৰে। পিছলৈ 1989 আৰু 1991 চনত কংগ্ৰেছৰ শীলা কোলেও ইয়াৰ পৰা নিৰ্বাচনত জয়লাভ কৰে। কংগ্ৰেছৰ দুৰ্গৰূপে খ্যাত এই সমষ্টিত বিজেপিয়ে 1998 চনত জয়ৰ মুখ দেখিছিল। প্ৰথমবাৰৰ বাবে জয়লাভ কৰা বিজেপিয়ে সেইবাৰ প্ৰাৰ্থী হিচাপে আগবঢ়াইছিল অশোক সিঙক। 2004 চনত সোনিয়া গান্ধীয়ে এই আসনৰ পৰাই কংগ্ৰেছৰ কামান গ্ৰহণ কৰিছিল আৰু তাৰ পিছৰ পৰা ইয়াত 2009 চনলৈকে তেওঁ জয়ৰ ধাৰা অব্যাহত ৰাখিছিল। ৰায়বেৰেলিৰ পৰা 5 বাৰৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল সোনিয়া গান্ধী। অৱশ্যে এইবাৰ তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত লয়। ইয়াৰ পিছত দলৰ হাইকমাণ্ডে ইয়াৰ পৰা ৰাহুল গান্ধীক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। 2004 চনৰ পৰা নিৰ্বাচনী ৰাজনীতিত জড়িত হৈ আছে ৰাহুল গান্ধী। ৰাহুল গান্ধীয়ে আমেথি লোকসভা আসনৰ পৰা সৰ্বাধিক 4 বাৰকৈ নিৰ্বাচনত জয়লাভ কৰিছে। একে সময়তে তেওঁ কেৰেলাৰ ৱাইনাড লোকসভা আসনৰ পৰা 2 বাৰকৈ জয়ী হৈ আহিছে। 2004, 2009 আৰু 2014 চনত আমেথি লোকসভাৰ আসনৰ পৰা জয়ী হ'বলৈ সক্ষম হৈছিল ৰাহুল গান্ধী। কিন্তু 2019 চনত তেওঁ বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ পৰা পৰাজয়ৰ সন্মুখীন হ'বলগীয়া হয় আৰু ইয়াৰ পিছতেই ৰাহুলে কেৰালাৰ ৱাইনাড আসনৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈছিল। 2024 চনৰ লোকসভা নিৰ্বাচনতো তেওঁ ৱাইনাডৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে।
মাতৃয়ে নির্বাচন নেখেলার সিদ্ধান্ত লওয়ার পাছত এইবার রায়বরেলির নির্বাচনত প্রতিদ্বন্দ্বিতা করবলে ওলাইছে রাহুল গান্ধীয়ে। পিছে পূর্বর ধারা অক্ষুণ্ণ রাখি এইবারও যোগী রাজ্যত রায়বরেলির জনতায় রাহুলক ভোট দিলেনে নে কংগ্রেসের বিকল্পর প্রতি আগ্রহী জনতা, সেয়া লক্ষণীয় হব। ডিজিটাল ডেস্ক, নিউজ 18, নর্থ ইস্ট।